guys, আজি আমি বহুত গেহারা জায়গা আটাত গৈ আছো অলপ ভগালি বিহু বুলি অলপ উলালো এতিয়া বাজিছে 9টা আমি গৈ আছো কাসল সো তাত যাই আপোনালোক দেখাম গেহারা গেহারা মেফিল তো বলক গাইস তো গাইস খানা অর্ডার দিলো এতিয়া চাও এতিয়া কিবা এটা খাও খাই কিনে ইয়ার পৰা উলাম এতিয়া বাজিছে 11টা আমি কালি মর্নিং 11টা মানত পাই যাম 11টা 12টা চাহ আহি গল আৰু খানাও আহি আছে লগত অলপ চলপ আহি গল খানা আপোনালোকক দেখাই দিওঁ অলপ খানাৰ মান ধৰাটো ये क्या है बटर मसाला और ये वाला दाल मखनी तो गाइस देखा है स्वार भाई से रुकी सुटी तो अलग टेस्ट करो टेस्ट करी जो ना सके ना कर टेस्ट हो बहुत गहरा রজত ভাই কেন টেস্টি নে ভাই তো গাইজ আমার খাওয়া লওয়া হয়ে গেল এটা গে আছো এটা আমি পাঞ্জাব পালো সো গই গই হিমাচল পাই যাম আর অল্প পিছত তো বলক গাইজ তো গাইজ এতিয়া হাই পালোঁ আমি হিমাচল প্ৰদেশ এতিয়া ইয়াত আকৌ তেল চেল ভৰাবৰ কাৰণে ৰখিলোঁ এতিয়া টাইমটো হ'ল দেখাই দিছোঁ আপোনালোকক চাৰিটা 18 তো আৰু 6-7 ঘণ্টাৰ পিছত পাই যাম গাইজ বহুত ঠাণ্ডা তো গাইজ ইয়াত অলপ চাহ তাহ খাবৰ কাৰণে ৰখিলোঁ অলপ চাহ তাহ খাওঁ চাহ তাহ খাই ওলাওঁ ইয়াত জুই চুই জ্বলি আছে আপোনালোকে দেখা পাই আছে আবেৰ ওচৰতে আছোঁ ইচ জগা কা নাম কিয় স্বৰঘাট তো গাইজ আমি এতিয়া স্বৰঘাট বুলি জেগা এটাত আছো সো ইয়াৰ পৰা চাহ তাহ খাই ওলাওঁ পিছফালে দেখা পাই আছে আংকলে মজা চাহ বনাই আছে ৰাতিপুৱা হৈ গ'ল আমি পাই গ'লোঁ কাসল মোৰ বেকত আপোনালোকে দেখা পাই আছে ইয়াত মানে জেগাটো অলপ গেহৰা কাৰণে ইয়াত অলপ ৰখি দিলোঁ চ' আপোনালোকে দেখা পাই আছে মোৰ বেকত ভিউ গোটেই মেঘ ঠাণ্ডা গাইজ তো গাইজ ফাইনেলি আহি পালোঁ কাসল চ' ইয়াত আপোনালোকে মেহফিল দেখা পাই আছে বহুত ঠাণ্ডা গাইজ ইয়াত কেফে এখন আছে কেফেখনত ৰখিছোঁ অলপ কিবাকিবি খাওঁ তাৰপিছত দেখাই আছোঁ আগত কেনেকুৱা কি ৰুম চুম ল'ম ৰাতটো বৰফ গিৰা থা ভা ইধৰ ফিৰি এক কাপ কা হে চব বৰফ দু তিন দিন ভাই আচ্ছা আমি কিয় চান্স নহয় হে কি এক দু দিন মে গিৰেগা গিৰ সকতা হে অলপ হাত চাত ফেকি লওঁ ভাই Make it last forever Stop in time Yeah, I'm surrendering Hold tight, hold tight Chemicals collide Hold tight, hold tight Hold tight Dripping light So guys, I'm gonna see how far I am I'm gonna see how far I am What's your name, Baba? What's your name, Baba? Pulga Pulga, you came here? You came here पहले कब आए थे आप
मैं आया था 14 दिन पहले. अच्छा बढ़िया बढ़िया. इससे आगे एक तोस कितना दूर है यार? तोस होगा यहाँ से आधा एक घंटा, आधा 40 मिनट्स ड्राइव. वहाँ पे तो और बर्फ होगा? वहाँ पे काफी बर्फ है, डेंस. बढ़िया बढ़िया. वहाँ पे घुटनों तक बर्फ होगा. ओह तो गाइस देखा पाए ऐसे महफिल फुल ऑन बर्फ और आप देखा आसो नजारा सजारा. এতিয়া আমি রুম যাও, বরফ সরফ চোয়া হয়ে গেল. বহুত ঠান্ডা, মো পারা নাই আর রাতে মানে টুপনি সুপনি মারা নাই, সো বহুত টুপনি লাগি আছে. সো রুম যাও, অলপমান রেস্ট চেস্ট করো. রেস্ট চেস্ট করি আর নতুন ব্লগ আহি আছে. অলপ রেস্ট চেস্ট লই লো আর নেক্সট ব্লগত আপনার দেখা আছো কত আছো কত হেরি করে আছো সব দেখা আছো. বাই বাই, গুড নাইট.